नमस्कार বন্ধুসকল মই আহিছো আজি পুনেৰ শনিবাৰ বৰা যত তেও লোকবিশ্বাসৰ মতে ইয়াত ভূত উলাই বুলি জনা যায় তেনহলে আহকচোন মোৰ লগতে আপোনালোককো দেখাও এই শনিবাৰ বৰা এটোনো কি তেনহলে বলক এই ভিডিওটো আৰম্ভ কৰো এই শনিবাৰ বৰা মহাৰাষ্ট্ৰৰ পুনে জিলাত অৱস্থিত আৰু এখন প্ৰৱেশ কৰিবলৈ লওঁতে যিখন দৰজা পোৱা হয় সেই দৰজাখনৰ নাম হৈছে দেলহি গেট এয়া যি জুঙা জুঙা দিয়া হৈছে সেইবোৰ শত্ৰুৱে যাতে হাতী লৈ দৰজা ভাঙি ভিতৰত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে দিয়া হৈছিল ইয়াৰ ভিতৰত প্ৰৱেশ কৰিবলৈ 25 টকাৰ টিকেট কাটিব লাগিব এই সাতমহলীয়া শনিবাৰ বাৰা চন 1828ৰ ভীষণ অগ্নিত জ্বলি ধ্বংস হৈ যায় এতিয়া ইয়াৰ শেষ মাত্ৰ হে বাকী আছে গৈ এ মেৰা বহুত আচ্ছা দোস্ত হে পুনে কা জব ভি মে ইধৰ আতা হু ইয়ে মেৰে সাথ ৰেতা হে থ্যাংক ইউ মহাৰাষ্ট্ৰৰ জিগেজন ভাল বন্ধু আছে তেওঁলোক মই গলে তেওঁলোকৰ সকলো কাম বাদ দি মোৰ লগত অকমান সময় দিয়ে সেইবাবে ইয়াত থাকি খুবেই ভাল লাগে বাৰু মেইন কথালৈ আহোঁ শনিবাৰ বাৰত 5খন দৰজা আছে আৰু ওপৰলৈ যাবলৈ 9টা চিৰি আছে পৃথিৱীৰ ভিতৰত সকলোতকৈ ভূত ওলোৱা ঠাইৰ ভিতৰত এইখন এখন ভূতৰ ঠাই বুলি জনাজাত ভূত এটাক লগ কৰাৰ খুব ইচ্ছা আছে খালি দিনতহে আকৌ ৰাতি নহয় দেই এই মহলটো পেশ্বৱা বাজিৰাৱে 1730 চনত বনাইছিল বনোৱাৰ প্ৰথম বছৰতে তেওঁৰ পত্নী কাশীবাই আৰু পুত্ৰ নানা চাহেবে তেওঁক প্ৰতাৰণা কৰে আৰু তেওঁৰ প্ৰেমিকা মাস্তানীৰ পৰাও আঁতৰিব লগা হয় সেইবাবে তেওঁ বহুত ডাঙৰ আঘাত পায় আৰু তেওঁৰ মৃত্যু হয় মানুহে কোৱা মতে এই ঠাই অভিশপ্ত আৰু ইয়াত বাজিৰাওৰ নাতিনীয়েক নাৰায়ণ ৰাওৰ আত্মা ঘূৰি ফুৰে পেশ্বৱা বাজিৰাওৰ পুত্ৰৰ নানা চাহেবৰ 3টা সন্তান আছিল বিশ্বাসৰাও মাধৱৰাও আৰু নাৰায়ণ ৰাও নানা চাহেবৰ মৃত্যুৰ পাছত তেওঁৰ সন্তান বিশ্বাসৰাওক ৰজা বনোৱা হৈছিল সেইবাবে নানা চাহেবৰ সৰু ভায়েক বিশ্বাসৰাওৰ সৰু খুৰাই ক্ষোভত হিংসাত একেবাৰে জ্বলি পকি মৰিছিল ৰজা বিশ্বাসৰাওৰ পানীপথৰ যুদ্ধত মৃত্যু হয় আৰু তেওঁৰ সৰু ভায়েক মাধৱৰাওৱে ককায়েকৰ মৃত্যুৰ কাৰণ তেওঁ নিজে বুলি ভাবি আত্মহত্যা কৰে সেইবাবে একেবাৰে সৰু ভায়েক নানা চাহেব যাৰ 17 বছৰ হৈছিলহে তেওঁক ৰজা ঘোষণা কৰা হয় যাৰ বাবে তেওঁৰ খুৰায়েকৰ হিংসা ঘৃণাত পৰিণত হৈ পৰে আৰু যিকোনো উপায়ে তেওঁ সিংহাসন ল'ব বিচাৰিলে নাৰায়ণ ৰাওৱে যেতিয়া এই কথাটো গম পালে তেতিয়া তেওঁ খুৰায়েকক নজৰবন্দী কৰি থ'লে সেই খঙতে খুৰীয়েকে নাৰায়ণ ৰাওক মাৰিবলৈ গুপ্তঘাতক লগাই দিলে আৰু গুপ্তঘাতক যেতিয়া নাৰায়ণ ৰাওক মাৰিবলৈ তেওঁৰ ৰুমত প্ৰৱেশ কৰিলে সিহঁতবোৰক দেখি নাৰায়ণ ৰাওৱে খুৰা মোক বচোৱা খুৰা মোক বচোৱা বুলি খুৰায়েকক চিঞৰিব ধৰিলে কিন্তু নাৰায়ণ ৰাওক বচাবলৈ কোনো নাহিল আৰু গুপ্তঘাতকবোৰে নাৰায়ণ ৰাওক ধৰি মাৰি পেলায় মৰাৰ শেষ উশাহৰলৈকে নাৰায়ণ ৰাওৱে খুৰামুক বচোৱা খুৰামুক বচোৱা বুলি চিঞৰি থাকিল নাৰায়ণ ৰাওৰ শৰীৰ টুকুৰা টুকুৰকৈ কাটি নদীত পেলাই দিয়া হয় আৰু নাৰায়ণ ৰাওৰ আত্মাই কেতিয়াও শান্তি লাভ নকৰিলে সেইবাবে এতিয়াও ইয়াত খুৰামুক বচোৱা খুৰামুক বচোৱা শব্দ শুনি থকা যায় বুলি জনা যায় তেতিয়াৰ পৰা এতিয়ালৈকে শনিবাৰ বৰাত সিংহাসনৰ যুদ্ধত সকলো শেষ হৈ গ'ল আৰু ইয়াত ৰাতি প্ৰৱেশ আৰু থকাটো একেবাৰে নিষিদ্ধ নাৰায়ণৰ মৃত্যুৰ পাছতে ইয়াত ভীষণভাৱে অগ্নি সংযোগ হয় আৰু গোটেইখন জ্বলি চাৰখাৰ হৈ যায় আৰু ইয়াত কোনেও ৰাজত্ব কৰিব নোৱাৰিলে আৰু সেই ৰজাৰ মহল এনেদৰেই শেষ হৈ গ'ল বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ